অন্ন বস্ত্ৰ আৰু বাসস্থান এই তিনিটা প্ৰাথমিক বস্তুৰ কথা কোৱা হৈছে যে মানুহৰ লগত এই তিনিটা বস্তু থাকিব লাগে কি কি অন্ন বস্ত্ৰ আৰু বাসস্থান এই সংলাপটি আজি মই সলনি কৰিব বিচাৰিছোঁ মানুহক অন্ন বস্ত্ৰ আৰু বাসস্থান নালাগে মানুহক লাগে টকা কাৰণ টকা থাকিলেহে অন্ন আহিব টকা থাকিলেহে কাপোৰ আহিব আৰু টকা থাকিলেহে বাসস্থানো আহিব টকা থাকিলেহে আপুনি এই তিনিওটা বস্তু পাব ভিডিঅ'টিৰ মূল কথাখিনিলৈ আগবাঢ়ি যোৱাৰ আগতেই মই আপোনাক এটা চাফ চাফ কথা ক'ব বিচাৰিছোঁ যদি আপুনি টকা উপাৰ্জনৰ শ্বৰ্টকাট ৰাস্তা বিচাৰি ভিডিঅ'টি চাবলৈ আহিছে তেন্তে অনুগ্ৰহ কৰি আপুনি ভিডিঅ'টি নোচোৱাকৈ এৰি যাব পাৰে বিভিন্ন ইউটিউবাৰ আছে যিয়ে আপোনাক টকা উপাৰ্জনৰ কিবা কিবি শ্বৰ্টকাট ৰাস্তাৰ বিষয়ে ক'ব পাৰে বহুতে হয়তো বাস্তু শাস্ত্ৰৰ কথা কৈ আপোনাক টকা উপাৰ্জনৰ শ্বৰ্টকাট ৰাস্তা দিব পাৰে আপোনাৰ ঘৰৰ কোন দিশত কি গছ ৰুলে কি ফুলৰ পুলি ৰুলে আপোনাৰ হাতত টকা আহিব তেনেধৰণৰ অলৌকৈ আপোনাক ব্ৰেইন ৱাছ কৰিব মই আপোনাক এনে কোনো অলৌকিক কথা কোনো টকা উপাৰ্জনৰ শ্বৰ্টকাট ৰাস্তাৰ বিষয়ে ভিডিঅ'টিত ক'বলৈ যোৱা নাই কোনো অবাস্তৱ কথা ক'বলৈ যোৱা নাই মই আপোনাক প্ৰেক্টিকেলি বাস্তৱ সত্যৰ কথাখিনিহে ক'বলৈ গৈ আছোঁ ৰিয়েল লাইফৰ কেইটামান এনে কথা আলোচনা কৰিব বিচাৰিছোঁ যিকেইটা কথা যিকেইটা অভ্যাস আপুনি ফ'ল' কৰিলে কম সময়তেই অতি সহজে ধনী হোৱাৰ ৰাস্তাটো বিচাৰি পাব আৰু মই সেইসকল লোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ যিয়ে এটা চাকৰি এটা চৰকাৰী চাকৰিৰ আশাত জীয়াই আছে যিসকলে চাকৰি কৰিব বিচাৰে বা যিসকল অভিভাৱকে ল'ৰা ছোৱালীক পঢ়া শুনা কৰি শিক্ষিত কৰি তুলি এটা চৰকাৰী চাকৰি কৰিবলৈ হেঁচা প্ৰয়োগ কৰে তেওঁলোকৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ কাৰণ আপুনি যিমান ডাঙৰ চাকৰিয়ালি নহওক কিয় এজন চাকৰ হৈয়ে থাকিব লাগিব আপুনি যিমান ডাঙৰ চাকৰি কৰিলেও আপোনাক সদায় এমপ্লয়ী বুলিয়েই ক'ব কৰ্মচাৰী বুলিয়েই ক'ব অৰ্থাৎ আনৰ আদেশ মানি কাম কৰা এজন ব্যক্তি গতিকে মই অসমৰ প্ৰত্যেকগৰাকী অভিভাৱকক ক'ব বিচাৰিছোঁ আপুনি ল'ৰা ছোৱালীক স্কুলত পঢ়িবলৈ দি কলেজত পঢ়িবলৈ দি শিক্ষিত নাগৰিক হিচাপে এজন চাকৰহে বনাব বিচাৰে নেকি তাতকৈ আপুনি এইটো কিয় নকয় যে বেটা তুমি ডাঙৰ হৈ এজন আত্মনিৰ্ভৰশীল ব্যক্তি হ'ব লাগিব নিজৰ ভৰিৰ ওপৰত ভৰি দি চলিব পাৰিব লাগিব তুমি যি মন যায় তাকে কৰা কিন্তু তুমি নিজক সবলভাৱে প্ৰতিষ্ঠিত কৰিবলৈ শিকা কোনেও নিজৰ ল'ৰা ছোৱালীক লিডাৰ হ'বলৈ নকয় মালিক হ'বলৈ নকয় যে বেটা তুমি ডাঙৰ হৈ মালিক হ'ব লাগিব চাকৰ নহয় ডাঙৰ এজন চাকৰ হোৱাতকৈ তুমি এজন সৰুৱেই নহওক কিয় মালিক হ'বলৈ শিকা দুখীয়াসকলে সদায় টকাক লৈ নিগেটিভ চিন্তা কৰে বোলো টকা বেছি হ'লে অহংকাৰ বাঢ়িব চৰিত্ৰ বেয়া হ'ব চিন্তাৰ সলনি ঘটিব ইত্যাদি কিন্তু মই আপোনাক কথা এটা ক'ব বিচাৰিছোঁ যে এই পৃথিৱীখনত চলিবলৈ হ'লে সংসাৰত চলিবলৈ হ'লে পৰিয়ালৰ সৈতে ভাল সম্পৰ্ক ৰাখিবলৈ হ'লে কেৱল পইচাৰে প্ৰয়োজন সংসাৰৰ যিসমূহ বান্ধোন আছে সম্পৰ্ক আছে সকলো টকাৰ ওপৰতেই নিৰ্ভৰ কৰে ডাঙৰ ডাঙৰ কোটিপতি কোম্পানীয়েও তেওঁলোকৰ প্ৰডাক্টসমূহৰ এডভাৰটাইজ কৰে টিভিত এডভাৰটাইজ কৰে ইউটিউবত এডভাৰটাইজ কৰে কিয় ইমান ডাঙৰ কোম্পানী কোটি কোটি কোম্পানী টকাৰ কোনো অভাৱ নাই তথাপিও তেওঁলোকক টকা লাগে আৰু বেছিকৈ টকা লাগে আৰু আজি আপুনি এইটো অৱস্থাত থাকিও নিজৰ অলপ ইনকামতে নিজক সন্তুষ্ট ৰাখে এবাৰ ভাবক ইমান ডাঙৰ কোটিপুটি কোম্পানী হৈও নিজৰ ব্যৱসায় বঢ়াবলৈ নিজৰ প্ৰডাক্ট বঢ়াবলৈ সদায় নতুন নতুন প্ৰচেষ্টা হাতত লয় আপোনাক মই কথা এটা সুধিব বিচাৰোঁ আপুনি এতিয়া য'ত বহি বা শুই আছে নিজৰ কোঠালিটোৰ চাৰিওফালে এবাৰ চকু দিয়কচোন আৰু কথা এটা কওক কেৱল অন্ন বস্ত্ৰ আৰু বাসস্থান এইকেইটা থাকিলে আপুনি জীৱনটো চলিব পাৰিবনে আপোনাৰ লগত আপোনাৰ ওচৰে পাঁজৰে য'ত যি বস্তু আছে সেইবোৰৰ কোনটো বস্তু আপুনি টকা অবিহনে আনিব পাৰিছে যিমান বিচাৰিলেও এনেকুৱা কোনো এটা বস্তু আপুনি বিচাৰি নাপায় যিটো আপুনি ফ্ৰীত আনিব পাৰিছে বা যিটোৰ কাৰণে আপোনাৰ কোনো বিনিময় দিব লগা হোৱা নাই আপুনি বিশ্বাস কৰক বা নকৰক কেৱল টকাই আপোনাৰ নাইণ্টি নাইন পাৰ্চেণ্ট প্ৰব্লেম চ'ল্ভ কৰিব পাৰে আৰু বাকী ওৱান পাৰ্চেণ্ট আপুনি নিজে ছ'লভ কৰিব লাগিব আৰু যদি আপুনি নিজে তাক ছ'লভ কৰিব নোৱাৰে তেন্তে কোনেও কৰিব নোৱাৰে মই এইটোৱেই ক'ম বৰ্তমান সময়ত সকলোৱে টকা উপাৰ্জন কৰিব লাগে আৰু সকলোৱে টকা উপাৰ্জন কৰিবলৈ শিকিব লাগে আৰু প্ৰত্যেকেই জনাটো দৰকাৰ যে টকা কিয় উপাৰ্জন কৰিব লাগে টকা কিয় ইমান মূল্যৱান সকলোৰে উপাৰ্জনৰ নৈতিক অধিকাৰ আছে আৰু সকলোৰে এইটো অধিকাৰ আছে যে তেওঁৰ লগত যিসমূহ বস্তু ৰাখিব বিচাৰে তাৰ কাৰণে টকা উপাৰ্জন কৰিব লাগে যিসমূহ বস্তু তেওঁ বিচাৰে মোবাইল বাইক গাড়ী ঘৰ সম্পত্তি যিয়েই নহওক যিসমূহ আপুনি বিচাৰে তাৰ কাৰণে আপোনাৰ টকা উপাৰ্জনৰ অধিকাৰ আছে আপোনাৰ নৈতিক অধিকাৰ হ'ল আপোনাৰ জীৱনক সবলভাৱে গঢ়ি তোলোঁ আপোনাৰ নৈতিক অধিকাৰ হ'ল ফাইনেঞ্চিয়েল এচিভমেণ্ট পোৱা বহুতেই ভাৱে টকা কেৱল পঢ়ি শুনি উপাৰ্জন কৰিব পাৰি কলেজৰ পৰা ডিগ্ৰী লৈহে টকা উপাৰ্জন কৰিব পাৰি মই কিন্তু এইটো কেতিয়াও নামানো পইচা উপাৰ্জন কৰিবলৈ আপুনি ফৰেইন লেংগুৱেজ শিকিব নালাগে পইচা উপাৰ্জন কৰিবলৈ চাকৰি কৰিব নালাগে টকা উপাৰ্জন কৰিবলৈ কেৱল আৰু কেৱল মাত্ৰ টকা উপাৰ্জনৰ কথা শিকিব লাগে বহুতেই এইটো জানিব বিচাৰে যে টকা কিয় উপাৰ্জন কৰিব লাগে আপুনি নিজকে এবাৰ সোধক ভাবি চাওক বৰ্তমান আপোনাৰ লগত কিমান টকা আছে আপুনি জন্ম হোৱাৰ সময়ত আপোনাৰ পিতৃ মাতৃৰ লগত কিমান টকা আছিল আৰু জন্মৰ পৰা এতিয়ালৈকে যদি আপোনাৰ সেই একেই অৱস্থা হৈ আছে টকা পইচাৰ অভাৱ হৈ আছে তেন্তে সেইটো আপোনাৰ ভুল আপোনাক টকা কিয় লাগে যাতে আপুনি অভাৱ নোহোৱাকৈ জীৱনটো উপভোগ কৰিব পাৰে আপোনাক টকা কিয় লাগে যাতে মা দেউতাই কৰিব নোৱাৰা কামটো আপুনি কৰিব পাৰে তেওঁলোকৰ সপোন পূৰণ কৰিব পাৰে আপোনাক টকা কিয় লাগে যাতে বেমাৰ আজাৰত চিকিৎসা কৰিব পাৰে আপোনাক টকা কিয় লাগে যাতে ভাল খাদ্য খাব পাৰে আপোনাক টকা কিয় লাগে যাতে আপোনাৰ আশাবোৰ পূৰণ কৰিব পাৰে পৃথিৱীৰ এজন ধনী ব্যক্তি বিল গেটছে কৈছে দুখীয়া হৈ জন্ম লোৱাটো আপোনাৰ ভুল নহয় কিন্তু দুখীয়া হৈয়ে মৰিব লাগিলে সেইটো আপোনাৰ ভুল আপুনি ধনী হ'ব নোৱাৰাৰ সাতটা কাৰণ আছে প্ৰথম হ'ল আপুনি ধনী হোৱাৰ কথা কেতিয়াও নাভাবে আপুনি নাজানেই ধনী হোৱাৰ পাছত আপোনাৰ লাইফ কেনেকৈ সলনি হ'ব পাৰে সেইকাৰণে আপুনি ধনী হ'বলৈ কেতিয়াও চেষ্টা নকৰে পৰিশ্ৰম নকৰে দুই নম্বৰ কাৰণটো হ'ল আপুনি সেইকাৰণেই ধনী হ'ব পৰা নাই কাৰণ আপুনি নাইণ্টি পাৰ্চেণ্ট মানুহক ফ'ল' কৰে যি নাইণ্টি পাৰ্চেণ্ট মানুহে কেৱল কাম কৰে পৰিশ্ৰম কৰে কিন্তু সময়ক মেনেজ কৰিব নাজানে তিনি নম্বৰ কাৰণটো হ'ল যেতিয়াই আপুনি ইনকাম কৰিবলৈ আৰম্ভ কৰে তেতিয়াৰে পৰা আৰম্ভণিতে আপুনি শ্ব' অফ কৰিবলৈ ধৰে ভালৰো ভাল দামী বস্তুহে আপোনাৰ চকুত পৰে আৰম্ভণিতে আইফোন এটা কিনিব নাইবা দামী মোবাইল এটা কিনিব অলপ ইনকাম কৰিব ধৰিলে গাঢ়ি এখন কিনিব মানুহে এইটোৱেই কৰে আনক দেখুৱাই ভাল পায় আৰু আপুনি এইটোৱেই ভাবে যে দামী দামী মোবাইল বাইক কাৰ এইবোৰ কিনিলেহে ধনী হ'ব পাৰিব কিন্তু এইবোৰে কেতিয়াও আপোনাক ধনী হ'বলৈ নিদিয়ে বৰঞ্চ এইবিলাক আপোনাৰ একো একোটা লায়বিলিটিছ হ'ব এইবোৰে আপোনাৰ খৰচৰ পৰিমাণ বঢ়াইহে যাব এইবোৰ কিনিলে আপুনি ইনকাম বঢ়াব নোৱাৰে চাৰি নম্বৰ কাৰণটো হ'ল আপুনি হিচাপতকৈ বেছি খৰচ কৰে খৰচৰ ওপৰত আপোনাৰ কোনো কণ্ট্ৰল নাথাকে যিমান ইনকাম কৰে সিমানে খৰচো কৰে পাঁচ নম্বৰ কাৰণটো হ'ল আপুনি কেতিয়াও বেছিকৈ ইনকাম কৰাৰ কথা নাভাবে যিটো কাম কৰি আছে সেইটোকে ভৰসা কৰি জীৱন কটাব বিচাৰে ছয় নম্বৰ কাৰণটো হ'ল ফাইনেন্সিয়েল এডুকেশ্যনৰ অভাৱ মানুহে গমেই নাপাই টকা কেনেকৈ ইনকাম কৰিব লাগে কেনেকৈ খৰচ কৰিব লাগে কেনেকৈ ছেভিং কৰিব লাগে কেনেকৈ ইনভেষ্ট কৰিব লাগে সেইকাৰণে আপুনি টকা ইনকাম কৰিও ধনী হ'ব পৰা নাই আৰু সাত নম্বৰ কাৰণটো হ'ল আপুনি এলেহুৱা সপোন বহুত দেখে কিন্তু কাম এটাও নকৰে যিদিনাৰ পৰাই আপুনি এই সাতটা অভ্যাস এৰাই চলিব সেইদিনাৰ পৰাই আপোনাৰ ইনকাম বাঢ়িবলৈ ধৰিব ধনী হোৱাৰ ৰাস্তাটো মুকলি হ'ব ভিডিঅ'টিত কোৱা কথাখিনি যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু আনকো শ্বেয়াৰ কৰিব ধন্যবাদ